নমস্কাৰ বন্ধু বান্ধৱীসকল, এটি নতুন শিতানলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৱে ভালে আছে, কুশলে আছে, ঘৰতে থাকক, সুৰক্ষিত হৈ থাকক, বাহিৰলৈ ওলাই নাযাব। এতিয়া আজিৰ বিষয়টো হ'ল মেদবহুলতা অৰ্থাৎ অবেচিটি। আমাৰ শৰীৰত অতিৰিক্তভাৱে যিবোৰ চৰ্বি জমা হয় সেয়াই হ'ল মেদবহুলতা অৰ্থাৎ অবেচিটি। এইবোৰ কিয় হয় আমি যদি বিশ্লেষণ কৰি চাওঁ তেতিয়াহ'লে আমি গম পাওঁ যে মানুহে আজিকালি পৰিশ্ৰম কৰিবলৈ এৰি দিছে, পৰিশ্ৰম কমকৈ কৰে, আৰামপ্ৰিয় জীৱনটো যাপন কৰিবলৈ মানুহে যিদিনাৰ পৰাই আৰম্ভ কৰিছে তেতিয়াৰ পৰাই আমাৰ দেহত অতিৰিক্ত চৰ্বিয়ে বাহ ল'বলৈ আৰম্ভ কৰিছে। তাৰ ফলত আমাৰ শৰীৰত বিভিন্ন ৰোগে আক্ৰমণ কৰিবলৈ সুবিধা পাইছে। প্ৰেছাৰৰ পৰা আৰম্ভ কৰি হাৰ্ট, লিভাৰ সকলোতে কি কৰিছে, চৰ্বি জমা হৈ আমাৰ শৰীৰত বিভিন্ন ৰোগৰ সৃষ্টি কৰিছে। এতিয়া এইবোৰ কিয় হয়? একমাত্ৰ কাৰণ আমাৰ চৰ্বিযুক্ত খাদ্য, পৰিশ্ৰমহীনতা, আৰামপ্ৰিয় জীৱন, ঘৰুৱা খাদ্যতকৈ আমি বাহিৰা খাদ্যৰ প্ৰতি আকৰ্ষিত বেছি, অধিক মছলাযুক্ত খাদ্য আমি গ্ৰহণ কৰোঁ। এইবোৰ কাৰণতে আমাৰ কি শৰীৰত মেদবহুলতাই ঠাই পাইছে। যিবিলাক মানুহে ৰেগুলাৰ শ্ৰম কৰে, পৰিশ্ৰম কৰে, তেখেতসকলৰ কি হয়, আমাৰ তেওঁলোকৰ শৰীৰত অতিৰিক্ত চৰ্বি জমা নহয় আৰু তেওঁলোকৰ বেমাৰ আজাৰো কম। আমি যদি চাওঁ আজিকালি বিভিন্ন প্ৰফেচনেল যিবিলাক ব্যক্তি আছে সেইবিলাকে দিনৰ দিনটো তেওঁলোকে বহি বহি কাম কৰে, তাৰ ফলতো আমাৰ কি হয় শৰীৰত চৰ্বি জমা হয়, শৰীৰটো কি হয় বিভিন্ন ৰোগৰ বাহৰ কাৰক হ'ব পাৰে। এতিয়া কথা হ'ল সেইবিলাক এই মেদবহুলতা বা অবেচিটি দূৰ কৰিবৰ কাৰণে আমি কি কৰিব লাগে, কিছুমান যোগৰ আসন আছে, সেই আসনসমূহ যদি আমি পুৱা গধূলি নিতৌ প্ৰেক্টিছ কৰোঁ, অনুশীলন কৰোঁ, তেতিয়াহ'লে আমি এইবোৰ ৰোগ আমি শৰীৰৰ অতিৰিক্ত চৰ্বিখিনি আমি দূৰ কৰাত সহায় হ'ব। আমাৰ বলিউডৰ এজন জনপ্ৰিয় সকলোৰে মৰমৰ অভিনেতা অক্ষয় কুমাৰ দেৱে এষাৰ কথা কৈছে যে প্ৰতিজন মানুহে দিনটোত 24 ঘণ্টাৰ 1 ঘণ্টা হ'লেও নিজৰ শৰীৰটোক দিব লাগে। সেয়া যোগতে হওক, জিমতে হওক, বিভিন্ন ধৰণৰ আমাৰ কি আছে অনুশীলনৰ কিছু মাধ্যম আছে, সেইবিলাক যদি আমি 1 ঘণ্টা সময়ত আমি শৰীৰটোক দিওঁ তেতিয়াহ'লে আমাৰ শৰীৰটো সুস্থ হ'বলৈ থাকিব, আমাক কোনো ধৰণৰ বডিত এনাৰ্জি বাঢ়ি থাকিব, তেতিয়াহ'লে আমাৰ শৰীৰত কি হয় পটককৈ বেমাৰ আজাৰ নহয়। এতিয়া কথা হ'ল তেখেতে আৰু এষাৰ কথা কৈছে যে যিসকল লোকে দিনটোৰ 24 ঘণ্টাৰ 1 ঘণ্টা বা আধা ঘণ্টা সময়ো দিব নোৱাৰে তেওঁলোক মৰি যোৱাই ভাল। এটা কিন্তু বৰ ডাঙৰ কথা কৈছে, যিসকলে শৰীৰটোক দিবলৈ সময় নাপায়, হেলা কৰে, সময় দিবলৈ হেলা কৰে, তেওঁলোক মৰি যোৱাই ভাল বুলি কৈছে। গতিকে আমি নিজৰ শৰীৰটোৰ প্ৰতি আমি কি দিব লাগিব, সচেতন হ'ব লাগিব। আমি যিমানে শৰীৰ চৰ্চা কৰিম, নিজৰ শৰীৰটোক আমি সময় দিম, আমি তাক অনুশীলনেৰে তাক ভিতৰৰ যিবিলাক বেয়া বস্তু আছে সেইবিলাক আমি বাহিৰ কৰি থাকিম, সেইবিলাক তেতিয়াহ'লে আমাৰ শৰীৰটো সুস্থ হ'বলৈ থাকিব আৰু ৰোগেও পটককৈ ৰোগে আমাক কি কৰিব নোৱাৰে, আক্ৰমণ কৰিব নোৱাৰে। এতিয়া আমি আজি ভিডিঅ'টোত কেইটামান যোগাসনৰ ব্যৱস্থা কৰিছোঁ, পিছলৈ আকৌ বেছিকৈ এই বিষয়ে আলোচনা কৰিম আৰু ভিডিঅ' দিম। গতিকে আজি যিকেইটা ভিডিঅ' আপোনালোকক আগবঢ়াইছোঁ সেইকেইটা আপোনালোকে আশা কৰোঁ সকলোৱে পুৱা গধূলি প্ৰেক্টিচ কৰিব আৰু নিজক শৰীৰটোক সুস্থ সবল কৰি ৰখাৰ লগতে মেদবহুলতাৰ পৰাও নিজক দূৰ কৰি ৰাখিব, তেতিয়াহ'লে সকলোৱে সুস্থ সবল হৈ থাকিব। নিৰোগী হৈ থাকক, সুস্থ সবল হৈ থাকক আৰু সুন্দৰভাৱে জীৱনটো উদযাপন কৰক। এইখিনি কৈয়ে আহক আমি এতিয়া এই যোগাসনৰ কেইটালৈ আগবাঢ়ি যাওঁ।
Yes.